ফ্যাক্টরি হরুদায় চলাক বা মাজুদায় তাত আমার কি আহে যায়। আমার শক্তি নাই যেতিয়া আমি শক্তিশালী মানুহৰ লগত থাকিব লাগিব। হাৰংগ বৰদলৈৰ লগত তোৰ চুক্তি কেনসেল কৰিবৰ কাৰণে আমাৰ দুজনৰ অভিযোগে যথেষ্ট নহব জানো? তাৰ মানে নিজৰ স্বৰূপটো দেখুৱাই দিলি ন? নহয়, তই দেখুৱা স্বৰূপটোৰ প্ৰতিবিম্বটোহে দেখুৱাইছো। বৃন্দাবন আজিৰ খণ্ডটি উপভোগ কৰক সন্ধিয়া 7:30 বজাত।